অসম গৌৰৱ এহিঙীয়া গড়ৰ সমাবেশ প্ৰকৃতিৰ মাজৰ এক কেতিয়াও নেদেখা দৃশ্য এটা দুটা নহয় একেলগে সমাগম ঘটিল সাতটা গড়ৰ এই দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ গৰৈমাৰী বিশেষ দৃশ্যটো দেখি আপ্লুত হৈ পৰিল পৰ্যটকসকল টুৰিষ্ট গাইড আনাৰ হুছেইনৰ কেমেৰাত বন্দী হ'ল এই দৃশ্যটো বিশ্বখ্যাত কাজিৰঙাত বন্যজীৱকুল ভিন্ন সময়ত আনন্দ আৰু সৌভাগ্যৰ কাৰণ হৈ পৰিছে দেশ বিদেশৰ পৰ্যটকৰ বাবে এই বিশেষ দৃশ্যটো কাজিৰঙা ভ্ৰমণ কৰিবলগীয়া পৰ্যটকৰ বাবে হৈ পৰিব পাৰে আকৰ্ষণৰ কাৰণ কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অসম গৌৰৱ এশিঙীয়া গড়ৰ সমাবেশ প্ৰকৃতিৰ মাজৰ এক কেতিয়াও নেদেখা দৃশ্য এটা দুটা নহয় একেলগে সমাগম ঘটিল সাতটা গড়ৰ এই দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ গৰৈমাৰী বিশেষ দৃশ্যটো দেখি আপ্লুত হৈ পৰিল পৰ্যটকসকল টুৰিষ্ট গাইড আনাৰ হুছেইনৰ কেমেৰাত বন্দী হ'ল এই দৃশ্যটো বিশ্বখ্যাত কাজিৰঙাত বন্যজীৱকুল ভিন্ন সময়ত আনন্দ আৰু সৌভাগ্যৰ কাৰণ হৈ পৰিছে দেশ বিদেশৰ পৰ্যটকৰ বাবে এই বিশেষ দৃশ্যটো কাজিৰঙা ভ্ৰমণ কৰিবলগীয়া পৰ্যটকৰ বাবে হৈ পৰিব পাৰে আকৰ্ষণৰ কাৰণ কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অসম গৌৰৱ এশিঙীয়া গড়ৰ সমাবেশ প্ৰকৃতিৰ মাজৰ এক কেতিয়াও নেদেখা দৃশ্য এটা দুটা নহয় একেলগে সমাগম ঘটিল সাতটা গড়ৰ এই দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ গৰৈমাৰী বিশেষ দৃশ্যটো দেখি আপ্লুত হৈ পৰিল পৰ্যটকসকল টুৰিষ্ট গাইড আনাৰ হুছেইনৰ কেমেৰাত বন্দী হ'ল এই দৃশ্যটো বিশ্বখ্যাত কাজিৰঙাত বন্যজীৱকুল ভিন্ন সময়ত আনন্দ আৰু সৌভাগ্যৰ কাৰণ হৈ পৰিছে দেশ বিদেশৰ পৰ্যটকৰ বাবে এই বিশেষ দৃশ্যটো কাজিৰঙা ভ্ৰমণ কৰিবলগীয়া পৰ্যটকৰ বাবে হৈ পৰিব পাৰে আকৰ্ষণৰ কাৰণ কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট